এ জলদি জলদি কৰা তোমালোকে, মই ভিডিঅ' কৰি আছো দেই। তোমালোকক দেখুৱাও আসামত কেনেকুৱা আমি বেংগালুৰুত কাম কৰোঁ। এইবিলাক কামেই আমি বেংগালুৰুত কৰি থাকোঁ দেই ৰাইজসকল। ভাল লাগিলে শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্টো কৰি দিব, আৰু দেখুৱাম, আৰু দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক। এইটো সৰুকৈ সৰু ভিডিঅ' এটা বনালোঁ আৰু।